নমস্কার রাজ্যৰ ভিন্ন প্ৰান্তৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰৰ সৈতে আপোনালোকে সাবলৈ আৰম্ভ কৰিছে আমাৰ এখন বিশেষ বুলেটিন আঞ্চলিক 20 লৈ সকলোকে স্বাগত জনাইছো আৰু ষ্টুডিঅত আছো মই মনিখা জৰহাটৰ পানী চকুৱাত ভয়ংকৰ পথ দুৰ্ঘটনা যাত্ৰীবাহী মেজিকৰ দ্ৰুতবেগী মালবাহী ট্ৰাকৰ খুন্দা বাগৰি পৰে যাত্ৰীবাহী মেজিকখন আহত মেজিকখনত থকা 7জন যাত্ৰী আটাইকেজন জৰহাট মেডিকেল কলেজত ভৰ্তি কৰা হৈছে আমি মানে ঘৰৰ ভিতৰত আছো ধামকেটা শব্দ শুনা পাইছো গাড়ীখন মানে আমাৰ মানে মেজিক গাড়ী যি ৰাইজ মানে অহা যোৱা কৰে দেখিছো গাড়ীখন পানীত সোমাই আছে ইপাৰে পানীত সোমাই থকা অৱস্থাত আমি গোটেই গাঁৱৰ ল'ৰাই উদ্ধাৰ কৰি গোটেই যিখিনি মানুহ আমি উদ্ধাৰ কৰি ইয়ালৈ আনিছোঁ পুলিচকো আমি ফোন কৰিছোঁ পুলিচো আহিছে আৰু তাৰ ভিতৰতে মোৰ দুগৰাকী বাইদেউ আছে ইয়ালৈ আমাৰ হৈছে কিন্তু কি গাড়ী কি কথা কেনেকৈ সেইটো নাজানো কিন্তু গাড়ীখন অলৰেডি পানীত পৰি আছে মেক্সিমখন বেলেগ এখন গাড়ীয়ে খুন্দা মাৰিছে বুলি ইফালে অসম যুৱ অলিম্পিকত 31টা পদকেৰে উজলিৰ বিশ্বনাথৰ উষ্ম দল চতিয়াত উষ্ম আদৰণি বিশ্বনাথৰ উষ্ম দলক চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাৰ উপস্থিতিত উষ্ম আদৰণি দলটোক মই মোৰ প্লেয়াৰ্ছকেইটাক প্ৰথমতে ধন্যবাদ জনাইছোঁ তেওঁলোকে ইমান ভাল পাৰফৰ্মেঞ্চ দেখুৱাই পেলাই মানে বিশ্বনাথৰ নাম উজলাব পাৰিছে আৰু লগতে আমাৰ যিখিনি ছাপৰ্টাৰ আছে বা আপোনালোককো চবকে মই ধন্যবাদ জনাইছোঁ আমাক ইমান উষ্ম আদৰণি জনোৱাৰ কাৰণে আৰু আমাৰ ল'ৰা ছোৱালীয়ে 31 মেডেলছ পাই পেলাই অসমৰ ভিতৰত ছেকেণ্ড স্থান উঁচু ইভেণ্টত পাইছে যিহেতু আমাৰ বিশ্বনাথৰ স্পৰ্টছটো একেবাৰে পিছপৰি আছিলে মেডেল টেলিত একেবাৰে নিম্ন খাপত পৰিছিলে অকল দুটা ব্ৰঞ্জ লাগি আছিলে আৰু আমাৰ উঁচু ইভেণ্টৰ পাছত এতিয়া টপ 10ত বিশ্বনাথে স্থান পাইছে আমাৰ 31 মেডেলছ লাভ নারায়ণপুৰত ক্ৰীড়া সামগ্ৰী বিতৰণ বিধায়ক ডক্টৰ অমিয় কুমাৰ ভূঞাই কৰে বিতৰণ 27টা ক্ৰীড়া দলক প্ৰদান কৰে ফুটবল বিধায়কৰ ক্ৰীড়া উন্নয়ন সমিতিৰ উদ্যোগত আৰু আমাৰ সহযোগত আজি আমাৰ সমষ্টি বিভিন্ন যি ক্ৰীড়া সংগঠন আছে আৰু খেলুৱৈ আছে তেওঁলোকৰ মাজত আমাৰ ফুটবল আৰু ভলীবল বিতৰণৰ কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ আৰু ইয়াত আজি 27টা ফুটবল দল আৰু ফুটবল ক্লাব আৰু 27টা ক্ৰীড়া সন্থাই আমাৰ ভলীবলৰ সামগ্ৰী আজি গ্ৰহণ কৰিছে আৰু খেলুৱৈ বাক্সাৰ অসম গ্ৰামীণ বিকাশ থমনা শাখাৰ আজবকান্ত ভুৱা ধন দেখুৱাই কাটি নিলে হিতাধিকাৰী বৃদ্ধ পেঞ্চনৰ ধন বেংক কৰ্মচাৰীৰ বিৰুদ্ধে বৃদ্ধ পেঞ্চনৰ ধন কটাৰ অভিযোগ গতিকে মই কালি হেৰি চাই পেলাই 250 টকা পাতি গ'লোঁ 250ৰ পিছত মই আৰু চালোঁ চোৱাৰ পিছত গোটেই কি কিয় 250 টকা বুলিয়ে ক'লে কোৱা তাৰপিছত মই ক'লোঁ ছাৰ মোৰ 300 টকা আছে গতিকে মোৰ ক'ত কাটলা তাৰপিছত তেওঁ ক'লে কি যে লোন আছে বোলে মইতো ছাৰ লোন লোৱা নাই মোৰ লোন নাই তাৰপিছত তেওঁ আৰু বহি কিনে আৰু চালোঁ চাই তাৰপিছত তেওঁ ডকুমেণ্টছ মানে এই ফাইলটো উলিছে বোলে দেখিছি মোৰ ফটো হওক বুলি দেখিছি চহীও দেখিছি চিলাপথাৰত জোনাকী নগৰ আৰু মিচিং গাঁৱৰ মহিলাৰ সংবাদমেল আশাকৰ্মী নিযুক্তি সন্দৰ্ভত সংবাদমেল শীঘ্ৰে আশাকৰ্মী নিযুক্তিৰ দাবী মহিলাসকলৰ দুলাল দাসে ডিব্ৰুগড়লৈ কঢ়িয়াই আনিলে সোণৰ পদক অসম যুৱ অলিম্পিকত উজলিৰ ডিব্ৰুগড়ৰ দুলাল দাস 800 মিটাৰ দৌৰত সোণৰ পদক লাভ দুলাল দাসৰ ডিব্ৰুগড় বাণীপুৰ ৰেলৱে ষ্টেচনত উষ্ম আদৰণি দুলাল দাসক তেন্তো ক'ব গ'লে এতিয়া মেডেল যদি মই গ'ল্ড মেডেল পাইছোঁ যদি ছাৰ হেপী ময়ো হেপী তাৰ কাৰণে আৰু আৰু বেছি কষ্ট কৰিব লাগিব চাগে টাইমিং বহুত ইমানো ভাল অহা নাই আৰু কষ্ট কৰিব লাগিব কষ্ট মইতো ছাৰে যিখিনি কৰে সেইখিনি ঘৰতো 2018 চনত আমি আৰম্ভ কৰিছিলোঁ সৰুকৈ এজ এটা ষ্টুডেণ্টৰ পৰা আৰু লাহে লাহে মানে পুলিটো মানে ফল দিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া ধৰক অল আছাম জিকিছে কিন্তু এতিয়াও নেশ্যনেল খেলিবলৈ আছে কিন্তু যিটো টাইমিং আহিছে টাইমিংটো লৈ আমি আৰু ল'ম বিশ্বনাথৰ দিব্যাংগসকলক বিভিন্ন সা সামগ্ৰী বিতৰণ চৰকাৰৰ ADIPৰ আঁচনিৰ অধীনত কৰা হয় বিতৰণ বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰে কৰে এই বিতৰণ উন্নয়ন প্ৰকল্পৰ প্ৰাংগণত আমি ট্ৰাইচাইকেল মটৰাইজ ট্ৰাইচাইকেল বিতৰণ অনুষ্ঠান আৰম্ভ কৰিছোঁ এলিম্পৰ সুযোগত আমাৰ মাননীয় বিধায়ক মহোদয়ে ইতিমধ্যে আনুষ্ঠানিকভাৱে এই কাৰ্যসূচী শুভাৰম্ভ কৰিলে গতিকে পৰৱৰ্তী পৰ্যায়ত আমাৰ অন্যান্য কিছুমান আছে সামগ্ৰী যেনেকৈ ক্ৰাছ ব্ৰেইলি কিট
আৰু কেৰিং ইট এই সামগ্ৰীখিনি। ইফালে আক্ৰাসুৰ প্ৰতিবাদ উত্তাল দিল্লীৰ যন্তৰ মন্তৰ পৃথক কমতাপুৰ ৰাজ্যৰ দাবীত ধৰ্ণা কাৰ্যসূচী কোচ ৰাজবংশী জনগোষ্ঠীৰ জনজাতিকৰণৰো দাবী দিল্লীৰ যন্তৰ মন্তৰত ৰূপায়ণ তিনিখন্তীয়া ধৰ্ণা কাৰ্যসূচী অহাৰ কাৰণে অসম চৰকাৰে আমাক বাধ্য কৰাইছে। আমি ভবা নাছিলোঁ যে বিজেপি চৰকাৰ এখন চৰম প্ৰতাৰণা চৰকাৰ হ'ব আৰু কোচ ৰাজবংশী জনগোষ্ঠীৰ যি জ্বলন্ত সমস্যা সমাধানৰ ক্ষেত্ৰত যি আমি অৱহেলা যি আমি ভেটমৰা আমি কেতিয়াও আশা কৰা নাছিলোঁ। কাৰণ বিজেপি চৰকাৰ যেতিয়া প্ৰথম অৱস্থাত নিৰ্বাচন সভাত আহিছিল বৰ্তমানৰ ভাৰত চৰকাৰ যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া এই নিৰ্বাচনী সভাতে যে প্ৰতিশ্ৰুতি দিছিল আলোচনা ৰাইজৰ আগত আমাক কথা দিছিল যে কোচ ৰাজবংশী জনগোষ্ঠীৰ যি জ্বলন্ত সমস্যা যি দীৰ্ঘদিনীয় সমস্যা তিনিদিনীয়া ভ্ৰমণসূচীৰে বৰাকত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা লগতে উপস্থিত মন্ত্ৰী বিপল বৰা জলজীৱন আঁচনিৰ কাম ক্ষিপ্ৰতাৰে কৰিবলৈ নিৰ্দেশ বিভাগীয় কাম পৰিদৰ্শন মন্ত্ৰীদ্বয়ে লগতে জিলাৰ সাৰ্বিক উন্নয়নৰ সন্দৰ্ভত প্ৰশাসনৰ সৈতে আলোচনাত মিলিত মন্ত্ৰীদ্বয় আৰু স্কিল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ আমি ৰিভিউ লৈছিলোঁ আৰু প্ৰতিখন জিলাতে আমি যোৱা তিনিদিন ধৰি বৰাক বুলি তিনিওখন জিলাতে আমি ৰিভিউ মিটিং লৈছোঁ। মুখ্যতঃ পি এইচ চিৰ জল জীৱন মিছনৰ কামবিলাক কেনেকৈ চলি আছে ক'ত প্ৰব্লেম হৈছে কোনখিনি কাম কমপ্লিট হোৱা নাই কোনবিলাক কণ্ট্ৰেক্টৰে ভালকৈ কাম কৰা নাই ইত্যাদি কৰি বা কোন স্কিমবিলাক টাইমমতে কমপ্লিট হোৱা নাই এই গোটেইখিনি আমি ৰিভিউ লৈছোঁ। তাৰ লগে লগে সেইমতে আমি ইনষ্ট্ৰাকশ্যনো দিছোঁ যে কেনেকৈ কামখিনি ফটাফট কৰিব লাগে বা টাইম লিমিটৰ। ইফালে জুৰিয়াৰ জেঙনিত বন্যহস্তীৰ তাণ্ডৱ পাঁচটাকৈ বন্যহস্তীয়ে জেঙনি অঞ্চলত চলাই উপদ্ৰৱ লাওখোৱা অভয়াৰণ্যৰ পৰা হাতীৰ জাকটো ওলাই অহাৰ সন্দেহ। এইটো কাহানিও নঘটা ঘটনা এটা ঘটিল যিহেতু মোৰ বয়স 48 বছৰ হৈ গ'ল মই ইমান দিনে দেখা নাই আমাৰ গাঁৱত বনৰীয়া হাতী প্ৰৱেশ কৰা কিন্তু আজি হঠাৎ ৰাতিপুৱা পাঁচটা হাতী আহি আমাৰ গড়ৰ চোতাল পালিহি গতিকে ৰাতিপুৱা টোপনিৰ পৰা উঠিয়ে সকলো মানুহে আতংকিত হৈ গ'ল বনৰীয়া হাতী পাঁচটা আহিল গতিকে মই আপোনালোকৰ জৰিয়তে বন বিভাগক অনুৰোধ কৰোঁ যিকোনো প্ৰকাৰে আজি দিনৰ ভিতৰত আজি দেশভক্তি দিৱস দেশভক্ত তৰুণৰাম ফুকনৰ 83 সংখ্যক মৃত্যুবাৰ্ষিকী প্ৰতিকূল বতৰৰ মাজতো তেজপুৰত অনুষ্ঠিত দেশভক্তি দিৱস ডিব্ৰুগড়ত তৰুণৰাম ফুকনৰ মৃত্যুবাৰ্ষিকী উপলক্ষে দেশভক্তি দিৱস পালন জিলা তথ্য আৰু গণসংযোগ বিভাগৰ সহযোগত দেশভক্তি দিৱস পালন জিলা উপায়ুক্তৰ বিশ্বজিৎ পেগুৰ সভাপতিত্বত অনুষ্ঠিত বিশেষ দেশভক্ত তৰুণৰাম ফুকনৰ মৃত্যুবাৰ্ষিকী হিচাপে দেশভক্তি দিৱস আজি উদযাপন কৰিছোঁ ডিব্ৰুগড় জিলাত আৰু মই আশা ৰাখিছোঁ যে এই দিৱসৰ যোগেদি আমাৰ যিসকল নতুন প্ৰজন্ম আছে তেওঁলোকে আমাৰ যিসকল দেশৰ কাৰণে বলিদান দিছিলে বা যিসকল দেশৰ প্ৰতি অৱদান আছে এই অৱদান থকা ব্যক্তিসকলক স্মৰণ কৰি তেওঁলোকৰ যিখিনি অৱদান আছে সেইখিনি যাতে আমি পাহৰি নাযাওঁ সেই বিষয়ে আমি আজি এটা আলোচনাও বহিছোঁ আমি আলোচনাত আমাৰ সত্যনগৰী মাজুলীত দেশভক্তি দিৱসৰ আয়োজন মাজুলী জিলা প্ৰশাসনৰ সৌজন্যত আয়োজন দেশভক্তি দিৱসৰ চৰাইমাৰীত পথ অৱৰোধ কাৰ্যসূচী ৰূপায়ণ টিহু দুমুনি পথ সম্পূৰ্ণকৰণৰ দাবীত পথ অৱৰোধ কাৰ্যসূচী দুঘণ্টীয়া পথ অৱৰোধ কাৰ্যসূচী ৰাইজৰ প্ৰতিবাদ ধৰি এই ৰাস্তাটোত আমি দাবী কৰি আহিছোঁ আপুনি আপোনালোকে দেখা পাব গলি গলি ৰাস্তাবিলাক হৈ গৈছে কিন্তু এইটো টিহু দুমুনি পথ এখন বৃহৎ বাগান আছে এটা আই আৰ বি এনৰ হেডকোৱাৰ্টাৰ আছে হেডকোৱাৰ্টাৰলৈ অসমৰ বিভিন্ন ঠাইৰ মানুহ ইয়াত অহা যোৱা কৰে দিনটোত কিমান ডাঙৰ ডাঙৰ মানুহ অহা যোৱা কৰে বাগানখনৰ লগত বাগানখনৰ পৰা ট্ৰাকে ট্ৰাকে কিমান চাহপাত গৈ থাকে এই ভঙা ৰাস্তাটোৱেদি কিন্তু ইয়াৰ পৰা ক্ষীৰতি গাই হিচাপত চাহপাতৰ পৰা যিটো টেক্স পায় সেইটো কিন্তু ঠিকে লৈ আছে কিন্তু ৰাস্তাটো কৰাৰ কাৰণে আমাৰ কোনো ধৰণৰ গুৰুত্ব দিয়া নাই হয়তো আমি এনেদৰে ভাবিছোঁ। লক্ষীপুৰ বন বিষয়াৰ বিৰুদ্ধে উত্থাপিত অভিযোগ নস্যাৎ বন বিষয়া ধ্ৰুৱ দত্তৰ সংবাদমেল সম্বোধন আনিছে এই কাঠৰ যিকেইটা কোনটা গছ বতাহত ভাগিছিলে সেই বতাহত ভগা গছ কেইজোপা বিধ অফিচাৰে
আমাৰ কাৰ্যালয়লৈ কাটি পেলাই পঠাই দিলে। সেই কুণ্ডাখিনি বিকা বুলি অভিযোগ আনিছে। গতিকে আপোনালোকে চাই যাওক কুণ্ডাখিনি আছেনে নাই। আৰু আৰু এটা অভিযোগ আনিছে, গৌৰনগৰ ভিতৰত এটা ভগা ঘৰ আছিলে, ভগা পৰিত্যক্ত মাটিত পৰি আছিলে। তাৰপৰা আমাৰ ৰেঞ্জৰ কম্পাউণ্ডত এটা আছিলে। আজি বিশ্বৰ হেপাটাইটিছ দিৱস। হেপাটাইটিছ দিৱস উপলক্ষে বিনামূলীয়া চিকিৎসা শিবিৰ মহানগৰীৰ দুধমাটিত অনুষ্ঠিত বিনামূলীয়া চিকিৎসা শিবিৰটো। নৱপুৰুষ ৱেলফেয়াৰ ফাউণ্ডেশ্যনক ধন্যবাদ জনাইছোঁ তেওঁলোকে আমাক ইয়ালৈ মাতি অনাৰ বাবে। লগতে ইয়াৰে যি দুধমাটি ইউথ আছে তথা উন্নয়ন কমিটি আছে দুধনগৰ, তেওঁলোককো ধন্যবাদ জনাইছোঁ। যিহেতু আজি বিশ্ব হেপাটাইটিছ দিৱস, গতিকে আমি সকলোৱে জানো হেপাটাইটিছ এক মাৰাত্মক ৰোগ, কিন্তু ইয়াক আমি প্ৰিভেণ্ট কৰিব পাৰোঁ। ইয়াক আমি খুব আগতে যদি আমি স্ক্ৰিনিং কৰোঁ তেতিয়া ইয়াক ধৰা পেলাব পাৰোঁ। সেইবাবে আমি আজি আমি আহিছোঁ মানুহৰ মাজত সজাগতা বৃদ্ধি কৰিবৰ বাবে। লগতে আমি এটা বিনামূলীয়া স্বাস্থ্য শিবিৰ আমি ইয়াতে অনুষ্ঠিত কৰিছোঁ। ইয়াত আমি যিসকল আমাৰ লখিমপুৰত বিধায়ক মানৱ ডেকাৰ তিৰংগা বিক্ৰী কেন্দ্ৰ মুকলি। চহৰখনৰ 10টা স্থানত এই বিক্ৰী কেন্দ্ৰ স্থাপন কৰা হৈছে। উক্ত বিক্ৰী কেন্দ্ৰ মুকলি কৰে লখিমপুৰৰ বিধায়ক মানৱ ডেকাই। যি যে আমাৰ এইটো অপেনিং হৈছে তিৰংগা বিক্ৰী কেন্দ্ৰ, এইটো 15 আগষ্ট উপলক্ষে আমাৰ মোদী ডাঙৰীয়াই দিছে যে ঘৰ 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 তিৰংগা। আমাৰ যিটো সৰ্বসাধাৰণ ৰাইজ আছে, সেই ৰাইজে যাতে অসুবিধা নহয় এখন আমাৰ তিৰংগা কিনি 15 আগষ্টত উৰুৱাবলৈ, সেইটো কাৰণে আমি এনেকুৱা চেল পইণ্ট বহাইছোঁ, তিৰংগা বিক্ৰী কেন্দ্ৰ বহাইছোঁ আমি 10টা জেগাত। ইয়াৰ মূল্য থাকিবনে? হয়, মূল্য থাকিব। আমাৰ 70 টকাও আছে, 30 টকীয়াও আছে। কিন্তু 70 টকাখন আমাৰ বজাৰত আপোনাৰ এতিয়া 140 টকীয়া। সেইখন MLA মহোদয়ে মানে আপোনাৰ হোলচেলত আনি পেলাই। ইফালে কৰিমগঞ্জত চুৰি কৰিব আহি হাতে লুটে আটক চোৰ। কৰিমগঞ্জ চহৰৰ ৰাজপথত হাতে লুটে আটক কৰে চোৰটোক। বজাৰ কৰি ঘৰলৈ যাওঁতে বজাৰৰ মোনা কাঁহি লৈ যোৱাৰ চেষ্টা চিলনী চোৰৰ। ৰাইজে হাতে লুটে আটক কৰে চিলনী চোৰ ৰাজু দাসক। খহনীয়াৰ কবলত আমিনগাঁৱৰ বৰপেটাৰ হৈ লেটিং চিঙালৈ যোৱা ৰাজ্যিক ঘাইপথ। কামত গাফিলতিৰ অভিযোগ ঠিকাদাৰ আৰু বিভাগীয় কৰ্তৃপক্ষৰ বিৰুদ্ধে, সাংসদ আৰু বিধায়কৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ, স্থানীয় সাংসদ আৰু বিধায়কৰ ৰাইজৰ তীব্ৰ সমালোচনা। ইয়াৰ পৰা যি ধাৰাসাৰ বৰষুণ পৰি আছে, এই বৰষুণৰ ফলত আমি দেখিবলৈ পাইছোঁ 2 নং ৰাজ্যিক ঘাইপথৰ কৰাৰকুৰ ব্ৰিজৰ ওচৰতে প্ৰায় 2 মাহমান আগৰ পৰাই মানে ভাঙি আছিল। তেতিয়া আমাৰ বিভাগীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া ইয়াত আহিছিল। অহাৰ ফলত আমি কিছু দাবী জনাইছিলোঁ আৰু তেখেতে আমাৰ দাবীৰ প্ৰতি সঁহাৰি জনাই তেখেতে প্ৰায় 6 কোটি টকা ইয়াত মানে ধাৰ্য কৰি দিছিল কাম কৰাৰ কাৰণে। আৰু যিজন ঠিকাদাৰক কাম দিয়া হৈছিল, সেই ঠিকাদাৰৰ কামখিনি আমি দেখিবলৈ পাইছোঁ, যিখিনি দ্ৰুতগতিত কাম কৰিব লাগিছিল সেইখিনি তেখেতে কৰা নাই। লখিমপুৰবাসীলৈ এক সুখবৰ। লখিমপুৰত 65 লাখ টকাৰ ব্যয়েৰে নিৰ্মাণ হ'বলৈ লৈছে ফুডকৰ্ট। লখিমপুৰ ত্যাগক্ষেত্ৰৰ চৌহদত নিৰ্মাণ কৰা হ'ব ফুডকৰ্ট। 8খনকৈ দোকান গৃহৰে এই ফুডকৰ্ট নিৰ্মাণ হ'ব। মানে যেতিয়া এখন সামগ্ৰিকভাৱে আমি এখন চহৰ উন্নয়ন কৰিব বিচাৰোঁ বা উন্নয়ন কৰা হয়, তেতিয়া সকলো দিশ সামৰি যাব লাগিব। আজি লখিমপুৰত ধৰক মেডিকেল কলেজ হৈছে, কেঞ্চাৰ হস্পিটেল হৈছে, ইয়াতে এয়াৰপৰ্টৰ পাইলট ট্ৰেইনিং ইনষ্টিটিউট হৈছে। বাহিৰৰ লখিমপুৰৰ বাহিৰৰ বিভিন্ন চহৰৰ বা বিভিন্ন অঞ্চলৰ বিভিন্ন মানুহ চাকৰি সূত্ৰে ইয়াত আহিছে। সচৰাচৰ তেওঁলোকে কোৱা দেখা যায় যে ধৰক তেওঁলোকৰো পৰিয়াল আছে। ইয়াৰ লগে লগে আঞ্চলিক 20ৰ পৰা মই মনীষাই বিদায় লৈছোঁ। পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব ঈশান নিউজ। ধন্যবাদ।